ये एक्सीडेंट ये गाटत पड़े मानजन इतना ओ भैया ये रास्ता पाकिस्तान जाएगा पाकिस्तान हाँ ओके बाबा बाबा बहुत धुनियाके কৰি আছে लव यू दिल से আৰু এনে পৃথিৱীৰাজো হেল্প কৰিছে अरे जिया हो बिहार के लाला আৰম্ভ হৈ গ'ল আজি দিনটো জুলে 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 কি খবৰ আপোনালোকৰ আৰু ভিডিঅ' আহি গৈছে চক আৰু আজি হ'ল 8 তাৰিখ আৰু আজি আমি যাম কোকৰাঝাৰ টুৱাৰ্ডছ বিহাৰ আৰু ধুনীয়া পৰিৱেশ একদম কুৰুংদা তাত আহিলোঁ ঘৰত থাকিলোঁ আৰু কালি আমাৰ আহি পাওঁতে বহুত দেৰি হৈ গ'ল যথেষ্ট দেৰিতে মেলিতে প্ৰায় এডিটিং কৰি মেলি 2টামান বাজিলে আৰু 4টা বজাতে আমি উঠিলোঁ আকৌ উঠি মেলি এতিয়া ফ্ৰেছ হৈ এতিয়া আপোনাৰ 5টা বাজিছে আৰু এতিয়া আমি ওলাইছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ চ' হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs কেনেকুৱা পাইছে ভিডিঅ'বোৰ চাই জনাব আৰু এতিয়া ওলাওঁ ব'লক আৰু এইপিনে এবাৰ পৰিৱেশটো দেখুৱাই দিছোঁ চক এই প্লেছত গোটেই টিভি চকী ফেন লাগি আৰু বেগ চেক ৰেডি আৰু এতিয়া ওলাওঁ চ' সমীৰণ ৰেডি চলো সমীৰণো ৰেডি বাকীবোৰ তলত পালে আমি দুটাহে ওপৰত আছোঁ মানে বস্তুবোৰ গোটেইখিনি ক্লিয়াৰ কৰি মেলি যাওঁ চ' লগ পাই আছোঁ অ'কে চ' আহি পাই গ'লোঁ তলত আৰু এতিয়া ৰেডি হৈ কৰিব লাগিব চ' এইপিনে আমাৰ আহিব বৰ ধুনীয়াকৈ কৰি আছে লভ ইউ দিল से আৰু এনে পৃথিৱীৰাজো হেল্প কৰিছে বেচাৰকেইটা একদম দিল से আৰু আমাৰ লগত এতিয়া কোকৰাঝাৰৰ পৰা আৰু এজন মানুহ গৈ আছে কোন গৈ আছে দেখুৱাই আছোঁ ফটো ছেশ্যন চলি আছে আগতে হৈ লওক তাৰপিছত এইপিনে গুৰুংদা আৰু হেল্ল' কেনেকুৱা আৰে ফিলিংটো কেনেকুৱা লাগিছে 105 প্লাস 105 105 ডিগ্ৰী হৈ গ'ল মানে এক্সাইটমেন্টটো কি মানে জোছ লেভেল কিমান আপুনি কিমান ক'ব 100 এক্সাইটমেন্ট ইমান হৈ গৈছে কি ক'বলৈ কি ক'ব নালাগে পাহৰিয়ে গ'লগে মানে কেনেকুৱা লাগিছে বেলেগ লাগে যে আপোনাৰ এইটো আগতে গৈছে নাই এনেকৈ নাই যোৱা ফাৰ্ষ্ট টাইম ন ফাৰ্ষ্ট টাইম বাইক এটা নতুন এক্সপিৰিয়েঞ্চ এটা হ'ব হয়নে চ' চক এয়া ওলাইছে আৰু এটা কথা গুৰুংদা বেয়া নাপাব মই কোৱাৰ কাৰণে এইজৰ কথাটো কৈছোঁ এইজ ইজ আ জাষ্ট এ নাম্বাৰ আপোনাৰ মনৰ জোৰ হ'ব লাগে আৰু এয়া ওলাইছে মই চেলিউট কৰিছোঁ তেখেতসকলক লাডাখত যাবলৈ সাহস লাগে আৰু এই সাহসটো তেখেতসকলৰ আছে যিটো হাই এল্টিটিউডত গৈ পেলাই য'ত অক্সিজেন লেভেলটো 0 লেভেল হৈ যায় আৰু তেখেতসকল ওলাইছে ভাবক আৰু এই দুয়োটাৰ কাৰণে চেলিউট আপোনালোক দুয়োজনকে মাই প্লেজাৰ থেংক ইউ চ' এতিয়া আমি ওলাওঁ আৰু হয় আৰু এটা কথাই মই ক'ব খোজোঁ মই অকলে হ'লে এইটো সাহস নকৰিলে মই UB চাহাব উজ্জ্বল বৰা চাহাব বিকাশ আৰু বাকী ভাইটিসকল আৰু ভণ্টিসকলো ওলাইছে গতিকে গোটেইখিনি মিলি পেলাই যেতিয়া আমি এটা ইঞ্জিন হ'ল আপুনি দেই আমি ডাব্বাহে কিন্তু গতিকে ইঞ্জিন ভাল আছে কাৰণে ডাব্বাবোৰ গৈ থাকিব এইখিনি সাহসতে কিন্তু ওলাইছোঁ অকল জোচ থাকিলেও নহ'ব ইঞ্জিনো ঠিক থাকিব লাগিব চ' লগতে আপোনালোকৰ মৰমখিনি লাগিব আৰু ব্লেছিংখিনি লাগিব চ' আমি ধুনীয়া ভিডিঅ' দেখুৱাই যাম থেংক ইউ ৰেডি ৱেলকাম ৰেডি আপোনালোকক কৈছিলোঁ যে চিৰিজটো আৰম্ভ হ'ব মানে আজিয়ে পায়ে চিৰিজটো আৰম্ভ হৈ গ'ল লাডাখ চিৰিজ এপিছ'ড 1 ফ্ৰম কোকৰাঝাৰ টু বিহাৰ আৰু এইটো চিৰিজ আজিয়ে পা ইয়াৰ আগৰ যিখিনি আছিলে সেইখিনি নৰ্মেল মই ব্লগটো দি আছিলোঁ মানে কালি ৱাৰ্ম আপ ৰাইড বুলি ক'ব পাৰে বা এটা আমাৰ ফ্লেগ অফ হৈছিলে চ' আজিয়ে পৰা এইটো ৰাইডটো চিৰিজ 1 ষ্টাৰ্ট হৈ গৈছে কোকৰাঝাৰ টু বিহাৰ ট্ৰাই কৰিম আপোনাৰ অলম'ষ্ট আজি আমি 580 কিলোমিটাৰ মানে 580 কিলোমিটাৰ কভাৰ কৰিবলৈ ট্ৰাই কৰিম এতিয়া ডিপেণ্ড কৰে কি ৱেডাৰটো কেনেকুৱা বতৰটো কেনেকুৱা বতৰৰ ওপৰতে কেলেকি বৰ ভাল নহয় ডাৱৰীয়া
কৰিছোঁ, অকণমান এনজয় কৰি যাম আৰু জেগাবোৰ চাব লাগে, আপোনালোককো দেখুৱাব লাগে। চ' অকণমান এনজয় কৰি যাব লাগিব, অকল কণ্টিনিউৱাছলি ৰাইড কৰিলেও নহয়। চ' মাজে মাজে আপোনালোকৰ লগত কথা পাতি যাম। চ' এতিয়া গোটেই একদম এইপিনে ডাঙৰ মিছন এটা চলি আছে, যিটো বাইকিঙৰ কাৰণে মানে বিৰাট অশান্তি। কিন্তু সেইটো আকৌ আনলোডিং লোডিং কৰা সেইটো মোক কালি ফাটি গৈছে জানানে এইখিনি কৰোঁতে। অ'কে, চ' ওলালোঁ ৰেডি আৰু এতিয়া একদম বাইকত লগ পাই আছোঁ। সকলোকে বাই বাই, থেংক ইউ। আশীৰ্বাদ কৰে যেন ধুনীয়াকৈ আহি যাওঁ। থেংক ইউ। থেংক ইউ। থেংক ইউ, ধন্যবাদ। सेफ जर्नी हाँ। ओके, बाय बाय। ओके, सो यहाँ श्रीरामपुर बॉर्डर আমি এতিয়া ক্ৰছ কৰিলোঁ আৰু এতিয়া এণ্টাৰ হ'লোঁ আমি ৱেষ্ট বেংগলত। আৰু এইপিনে আগত গৈ আছে বাইক, বাকী কেইখন ছাইডো আহি আছে আৰু আমি এইপিনে ৰাজে মই গৈ আছোঁ। ত' ডাবলিং এইপিনে আগতে তিনিখন বাইক আৰু গুৰুং দাস শিলিগুৰি পাই গ'লগৈ চাগে। চ' এতিয়া আমি গৈ আছোঁ ৱেষ্ট বেংগল আজি ক্ৰছ কৰিবলৈ বিচাৰিম, তাৰপিছত বিহাৰত থাকিম, চাওঁ কিমান যাব পাৰোঁ। অ'কে, চ' এতিয়া আমি কাৰিগাঁও ওচৰত আছোঁ। এই কাৰিগাঁৱত ইমান প্ৰকাণ্ড বৰষুণত তিতিলোঁ, এইবোৰ চব গোটেই তিতি মেলি অৱস্থা নাই। আমাৰ আৰু এজন টিম মেম্বাৰ আহি আছে, তেওঁৰ কাৰণে ৰৈ আছোঁ আৰু ৰৈ অৱস্থা এয়া গোটেই হেৰি হৈ গৈছে, মানে একদম পোৱাগৈ নাই, লাডাখ পোৱাগৈ নাই, নোপোৱা আগতে অৱস্থা কিবা হৈ গৈছে। কেনেকুৱা লাগিছে? চিপ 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 একদম বেয়া, চিপটো একদম বেয়া। কাপোৰ পিন্ধিব নোৱাৰি, ইয়াতে বিশ্বাস কৰিব নোৱাৰি। ৰাইডিং জেকেট আছে, তাৰপিছত এইটো ওপৰত আকৌ ৰেইনকোট, ভিতৰত এটা, মানে একদম উশাহ নোপোৱা নিচিনা হৈ গৈছোঁ। মানে কিবা অৱস্থা নাইকিয়া গৈছে, একদম লেতেৰা কিবা অশান্তি লাগি গৈছে একদম। ত' এতিয়া যাওঁ এইপিনে চব বাইক। অ'কে, চ' ফাইনেলি শ্ৰীৰামপুৰ আপোনালোকক দেখালোঁ, ক্ৰছ হৈ গ'লোঁ। বহুত বৰষুণ আৰু এতিয়া বৰষুণৰ পৰা পাৰ কৰি আমি পালোঁহি আলিদ্বাৰপুৰ, ৱেষ্ট বেংগল। আৰু ইয়াৰ পৰা এইপিনে আছে এইখন ৰাজৰ গাড়ীখন, এইখন বিকাশৰ, সমীৰণে চলাব, সমীৰণখন বিকাশে আৰু আহিবখন মই।
वो बिहार के लाला जलदिलाने ने लगा तो नहीं है भैया का हाँ ठीक है ना पैर में लगा साइड साइड हो जाओ थोड़ा सा साइड हो जाओ हाँ খাৰ দাদি ইমান গাঁত আছে সাৱধানে যাবা দেই গাঁতৰ কাৰণে পৰিছে এই এক্সিডেণ্ট এটা এই গাঁতত পৰি পেলাই মানুহজন এতিয়া মই আগত আছিলোঁ তো অকণমান হেৰি কৰি দিলোঁ ভাল কৰি দিলোঁ আৰু ৰখিব পৰা নাই সেইকাৰণে গাড়ী চলালে বাইক চলালে অলপ সাৱধান হ'ব আৰু গাঁত চাত মানে অলপ সাৱধানে হেৰি কৰিব এই বাইকৰ হেৰি ডেকা হৈ গ'ল গোটেই বাইকখন চোঁচা কাম কৰিছে একদম ভিৰ লাগি গ'ল মানুহজনক লৈ গৈছে 3 hours later. Can you move it along? I'm all out of time cards. অ'কে চ' ৰুম আহি পাই গ'লোঁ এতিয়া গা চা ধুই ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ কিন্তু বিৰাট গৰম লাগিছে আৰু মানে কি হ'ল এতিয়া লাষ্ট মটৰব্লগ কৰিব নোৱাৰিলোঁ মটৰব্লগ মানে আজি কৰিব পৰা নাই যোৱাকালিৰ পৰা যিহেতু বহুত বৰষুণ হৈ গৈছে আৰু লাষ্ট যিটো ইনচিডেণ্টটো দেখুৱালোঁ আহিব সময়তে এক্সিডেণ্ট এটাও দেখা পালোঁ মানুহ এটা মানে কি বৰষুণ দি আছিলে গাঁত আছিলে সেই গাঁতত মানে বাইকখন পৰি পেলাই বাগৰি পৰিলে মানুহে যথেষ্ট দুখ পাইছে ভৰিত চ' মই উঠাই মেলি দিলোঁ মই আগে আছিলোঁ মানে যেতিয়া আহি আছিলোঁ চ' মোৰ মুখৰ আগতে হ'ল চ' এতিয়া ব্লগটো এডিট কৰোঁ আৰু আজিৰ পৰা এপিছ'ডটো 1 আৰম্ভ হৈ গ'ল লাডাখ ছিৰিজৰ কেনেকুৱা পায় জনাব আৰু লাষ্ট ছিৰিজটো মানে লাষ্ট যিটো আপোনালোকে ব্লগটো চালে ইমান ধুনীয়া মৰম দিছে মানে ইমান ৰেচপেক্ট দিলছে একদম চ' ভাল লাগিছে আৰু এনেকৈ মৰম দিব বুলি আশা ৰাখিছোঁ আৰু ভিডিঅ'বোৰ শ্বেয়াৰ কৰক যিমান পাৰে একদম শ্বেয়াৰ কৰক লাইক কৰক আৰু কমেণ্ট কৰক চ' এতিয়া আৰু এটা আপডেট দি দিওঁ যে এতিয়া পালোহি বিহাৰ আৰু বিহাৰৰ পৰা আমি এতিয়া যাম ইউপিত হয়তো গোৰখপুৰ বা লক্ষ্ণৌত ষ্টে' কৰিম লক্ষ্ণৌৰ পিছত আমি থাকিম দিল্লী চ' ইয়াৰ পিছত আহিব দুটা পিছত যিটো নৰ্মেল মানে আৰু ধৰক লাডাখ ছিৰিজৰ ওপৰত হ'ব 1 2 3 আচল যিখিনি ৰাইডৰ মানে দেখা পাব লাডাখ ছিৰিজটো দিল্লীৰ পৰা যেতিয়া আমি ৰাওনা হ'ম টুৱাৰ্ডছ পাঞ্জাৱ হাৰিয়ানা হৈ পাঞ্জাৱ তাৰপিছত আপোনাৰ জম্মু কাশ্মীৰ শ্ৰীনগৰ সোণমাৰ্গ সেইখিনি আপোনালোকক দেখুৱাম চ' ইমানখিনিয়ে আছিলে আজি আৰু বেছি হেৰি নকৰোঁ আৰু ইনষ্টাগ্ৰামত যদি ফ'ল' কৰা নাই ফ'ল' কৰি ল'ব আইডিটো আহি আছে আৰু লাষ্টতো আহিব চাব মোৰ এটা কথা ভাল লাগিছে আপোনালোকে ইমান মৰম দিছে একদম ৰেচপেক্ট আৰু বেছি দীঘল নকৰোঁ আৰু শুবও লাগে ৰাতিপুৱা আকৌ উঠি যাবও লাগিব চ' কেনেকুৱা পালে ভিডিঅ'টো জনাব নিশ্চয় আৰু লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় অসম আৰু ইয়াত পেট্ৰলৰ দাম হ'ল